শিৱসাগৰ জিলাত অত্যাৱশ্যক খাদ্য সামগ্ৰীৰ পৰিমাণ নিতৌ অত্যাধিক পৰিমাণে বৃদ্ধি পাইছে। দাম অত্যাধিক পৰিমাণে বৃদ্ধি পোৱাৰ ফলত ভাৰুকৈ জ্বলা কলা খাইছে সৰ্বসাধাৰণ গ্ৰাহকে। পিঁয়াজৰ দাম প্ৰতি সপ্তাহতে বৃদ্ধি পাই আছে। পিঁয়াজৰ মূল্য এই সমান্তৰালকৈ এইবাৰ মিঠাতেলৰ দাম বৃদ্ধি পাইছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত, আৰু কেন্দ্ৰীয় বজাৰত একাংশ ব্যৱসায়ীৰ মুখেৰে তেওঁলোকৰ পৰাই জানিব বিচাৰিম। দাদা, মিঠাতেলৰ দাম বাঢ়িছে বুলি শুনিছোঁ, কিমান বাঢ়িছে, কেনেকৈ? মিঠাতেলটো ভালেমানেই বাঢ়িলে। পাৰ লিটাৰত এতিয়া ময়ূৰটো আগতে 140 টকা আছিলে, এতিয়া 155 টকা হৈ গ'লগৈ, 55-60 টকা। তাৰপিছত ইঞ্জিন আগতে 155 টকা আছিলে, এতিয়া 175 টকা হ'ল, মানে প্ৰায় 20 টকামানকৈ পাৰ লিটাৰত বাঢ়িলে। কিয় বাঢ়িছে এইটো তাৰ পৰাই জানিম? এইটো আমি আৰু সৰু দোকানীয়ে, মানে আমি এইটো বিষয়ে আমি ইয়াৰ পৰা পাৰ্চেছ কৰোঁতো, ইয়াৰ পৰাই মানে ব্যৱসায় কৰা হয়, কিনি ব্যৱসায় কৰা হয়, তাৰ বিষয়ে মানে 15-20 টকা চবৰে হৈছে, চবৰে এতিয়া মানে আমাৰো সমস্যা হৈছে। আমি মানে এতিয়া কাষ্টমাৰ দাম ইমানেই, ইমান কিয় বাঢ়িলে, হা ইমান কি কেনেকৈ, আজি দুদিন আগতে 150 টকাত নিছোঁ, 145 টকাত নিছোঁ, আজি ইমান 165 টকা কিয় হ'ল, 175 টকা ইঞ্জিন কিয় হ'ল, আজি দুদিন আগত 155 টকাকৈ ইঞ্জিন নিছোঁ, এসপ্তাহ আগত আজি 175 টকা কিয় হৈছে, সেইটো মানে চবকে মানে চবেই এটা নিজে 20 টকা এটা ধেমালি কথা নহয়, এক লিটাৰত 20 টকা বহুত, 1 টকা 2 টকা কি ক'ব, মিঠাতেলৰ দামো বাঢ়িছে অত্যাধিক। হয়, এতিয়া বাঢ়িছে, এতিয়া ৰেটবোৰটো ইমানকৈ বঢ়াই লৈ গৈছে, এতিয়া আমাৰ নিচিনা দুখীয়া ঘৰৰ মানুহেতো কিনি খাবলৈ কাৰণে চিন্তা কৰিবলগীয়া হৈ গৈছে, কাৰণ কেলৈ পাৰ লিটাৰ এতিয়া 20-25 টকাকৈ বাঢ়ি গৈছে। এতিয়া আমি যোনবোৰ মানুহে আমি যেনেকৈ হওক আগতে কৰি খাইছিলোঁ, এইটো কৰি খাবলৈ কাৰণে চিন্তা হৈ গৈছে, কাৰণ কেলৈ এইটো আমাৰ হাজিৰা ৰেটটো বঢ়া নাই, কিন্তু বস্তুৰ ৰেটটো বহুত বাঢ়ি গৈ আছে, খাদ্য সামগ্ৰীৰ দাম অত্যাধিক বাঢ়ি গৈ আছে। হয়, সমস্যাত পৰিছে, সমস্যাত বহুত পৰিবলগীয়া হৈছে। পিঁয়াজৰ যি বজাৰ আছে, পিঁয়াজৰ কথাও জানিবলৈ চেষ্টা কৰিম, যিহেতু পিঁয়াজৰো আমি খবৰ পোৱা অনুসৰি দাম বাঢ়িছে, মই সেই বিষয়ে জানিব বিচাৰিম। ইয়াতে এগৰাকী ব্যৱসায়ী আছে। দাদা, পিঁয়াজৰ প্ৰতি কিলো কিমান হৈ আছে? 65 আজি কেইদিনমান আগতে 60 টকা আছিলে, আজি 70 টকা আছে, এতিয়া 85 টকা, 5 টকা বাঢ়িছে। ক'ত বাঢ়িছে? হ'লচেলতে বাঢ়িছে, হ'লচেলতে বাঢ়িছে। ইয়াৰ ফলত কি সমস্যা? কাষ্টমাৰ দিগদাৰ হৈছে, বস্তু কিনিবলৈ দিগদাৰ হৈ গৈছে। হয়, দিগদাৰ হৈছে। মই এগৰাকী গ্ৰাহকক দেখিছোঁ পিঁয়াজ, আলু পিঁয়াজ ক্ৰয় কৰি থকা, তেওঁৰ মুখেৰেও জানিবলৈ চেষ্টা কৰিম, যিহেতু পিঁয়াজৰ দাম সপ্তাহত দাদা কি ল'লে? এই কণী। হয়, মিঠাতেলৰ দাম বাঢ়িছে, পিঁয়াজৰ দাম আকৌ 5 টকা বাঢ়িলে, কি ক'ব? চৰকাৰে মাৰিছে মাধৰ মাৰ, কি কৰিব, দিবই লাগিব, খাবই লাগিব, মাধৰ মাৰ কৈছে। হয়, আৰু এগৰাকী গ্ৰাহক দেখিছোঁ আমি, গ্ৰাহকৰ মনৰ বতৰা জানিম। দাদা, বজাৰলৈ আহিলে? হয়, আহিলোঁ। মিঠাতেলৰ দাম বাঢ়িছে 20 টকাকৈ, পিঁয়াজৰ দাম বাঢ়িছে, কি ক'ব? ক'বলৈ কিটো আছে, অকল মিঠাতেল পিঁয়াজৰে নহয়তো সকলো বস্তুৱে বাঢ়ি গৈছে, উপায় নাই, এতিয়া খাবলগীয়া হৈছে। কি বোলে? বাজেট মিলোৱা কি, অকমকৈ খাইছোঁ, ১ কেজি খাইছিলোঁ আগতে, এতিয়া আধা কেজি খাইছোঁ, তাৰ বাহিৰেতো উপায় নাই, উপাৰ্জনটো একেটাই সকলোৱে। চৰকাৰেতো দেখি আছে, দেখি শুনি একো নাই কৰা, এতিয়া কি কৰিব, তেওঁলোকৰ নিজৰ মুঠতে চলি আছে আৰু। হয়, এয়া হৈছে গ্ৰাহকৰ প্ৰতিক্ৰিয়া, সকলো খাদ্য সামগ্ৰীৰ দাম অত্যাধিক পৰিমাণে বৃদ্ধি পাইছে। মই পুনৰ জনাব বিচাৰিছোঁ যে প্ৰতি লিটাৰ মিঠাতেলৰ দাম, ময়ূৰে হওক বা ধাৰাই হওক, প্ৰতি লিটাৰ মিঠাতেলৰ দাম শিৱসাগৰত 15-20 টকা পৰ্যন্ত বৃদ্ধি হৈছে, সেয়া খুদ ব্যৱসায়ীয়ে সদৰি কৰিছে। সেইদৰে পিঁয়াজৰ দাম 1 সপ্তাহত 15-5 টকা বৃদ্ধি পাইছে, যিবিলাক আচলতে পাইকাৰী মূল্যই হওক বা খুচুৰাই হওক, সকলোতে অত্যাধিক পৰিমাণে দাম বৃদ্ধি হৈছে। কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে যোগান বিভাগ, নীৰৱ দৰ্শক হৈ আছে চৰকাৰৰ যোগান মন্ত্ৰী, যাৰ ফলত কিন্তু ভিন্ন ঠাইত ভিন্ন ৰেট, তেনেধৰণৰ তাৰতম্য আমি পৰিলক্ষিত দেখিছোঁ। কিন্তু ইয়াৰ পিছতো এইসকল আচলতে দায়িত্বত থকা যোগান বিভাগেই হওক বা আন যি টাস্ক ফৰ্চ গঠন কৰিছিলে, সেই সকলোবিলাক কিন্তু নীৰৱ দৰ্শক আছে, চকু মুদা কুলিৰ ভাও ধৰি আছে, যাৰ কুফল ভোগ কৰিছে সৰ্বসাধাৰণ জনসাধাৰণে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।